1200 দিনত বনোৱা টাইটেনিক 2 ঘণ্টাতে কিয় ডুব গৈছিল? 10 এপ্ৰিল 1912 এয়া সেইটো দিন আছিল যেতিয়া পৃথিৱীৰ সকলোতকৈ ডাঙৰ আৰু দামী জাহাজ টাইটেনিক নিজৰ প্ৰথমটো যাত্ৰাৰ বাবে সম্পূৰ্ণভাৱে তৈয়াৰ হৈছিল আৰু সেইদিনা আটলান্টিক মহাসাগৰ বহুত শান্তিপূৰ্ণ আছিল আৰু সামুদ্ৰিক তুফান অহাৰ কোনো সম্ভাৱনাই নাছিল। জাহাজখনত 1500 যাত্ৰী উঠিছিল আৰু লাখ লাখ মানুহ টাইটানিকৰ প্ৰথমটো যাত্ৰা চাবলৈ গোট খাইছিল। না যাত্ৰীসকলৰ না চাবলৈ অহা লাখ লাখ মানুহ আৰু টাইটানিকৰ ভিতৰৰ ছিষ্টেমৰ মানুহখিনিয়ে জানিছিল যে যিখন জাহাজ আৰু অলপ সময়ৰ পাছতে যাত্ৰা আৰম্ভ কৰিব, ছটা এনেকুৱা ভুল কৰিছিল যিয়ে নেকি বহুতো ডাঙৰ দুৰ্ঘটনাৰ সন্মুখীন কৰিবলগীয়া আছে। আজি আপুনি জানিব আমাৰ পৃথিৱীৰ সকলোতকৈ ডাঙৰ আৰু দামী, সকলোতকৈ বিলাসিতাপূৰ্ণ টাইটানিকৰ এনেকুৱা ছটা যিয়ে নেকি বহুতো ডাঙৰ দুৰ্ঘটনাৰ সন্মুখীন কৰিবলগীয়া আছে। আজি আপুনি জানিব আমাৰ পৃথিৱীৰ সকলোতকৈ ডাঙৰ আৰু দামী, সকলোতকৈ বিলাসিতা টাইটানিকৰ এনেকুৱা ছটা ভুল যদি নকৰিলে হয় তেওঁলোক আজি পৃথিৱীৰ বিখ্যাত হ'ল হয়। এনেকুৱা কি ভুল আছিল যাৰ বাবে 40 বছৰ এক্সপিৰিয়েঞ্চ থকা টাইটানিকৰ কেপ্টেইন এডৱাৰ্ড স্মিথেও নজৰ নপৰিল? কেপ্টেইনৰ 40 বছৰ এক্সপিৰিয়েঞ্চটো বাদেই দিয়ক, এইটো হ'ল টাইটানিকৰ অপাৰেট কৰা কোম্পানী দি হোৱাইট ষ্টাৰ লাইন। এই কোম্পানীৰ 107খন জাহাজ অপাৰেট কৰাৰ এক্সপিৰিয়েঞ্চ আছিল আৰু তেওঁলোকৰো চকুত নপৰিল। আৰু এয়া ভুল টাইটানিকৰ মেনুফেকচাৰ কৰা কোম্পানী হৰলেণ্ড এণ্ড ৱল্ফৰো চকুত নপৰিল। কেৱল টাইটানিকৰ আগতে 500তকৈও অধিক মেনুফেকচাৰ কৰিছিল। টাইটানিকৰ কনষ্ট্ৰাকশ্যন 1907 চনত আৰম্ভ হৈছিল আৰু 3 বছৰ প্ৰায় 2000 ৱৰ্কাৰৰ কষ্টৰ ফলত জাহাজখনক প্ৰস্তুত কৰা হৈছিল। এতিয়া জাহাজখন সম্পূৰ্ণভাৱে প্ৰস্তুত হৈছিল, কিন্তু এইখনক টেষ্ট কৰিবলৈ বাকী আছিল। আৰু টাইটানিকৰ বনোৱা মানুহখিনিৰ জাহাজখনৰ ওপৰত বিশ্বাস সম্পূৰ্ণভাৱে আছিল যে জাহাজখন সম্পূৰ্ণভাৱে সফল হৈ উঠিব। আৰু টেষ্ট সফল হোৱাৰ পিছতে গোটেই ৱৰ্ল্ডৰ নিউজ পেপাৰত হেডলাইন উঠিছিল যে আনচিংকেবল টাইটানিক, অৰ্থাৎ কেতিয়াও ডুব নোযোৱা জাহাজ বনোৱা হৈ গ'ল। জাহাজখনৰ প্ৰথম যাত্ৰা ইংলেণ্ড চহৰৰ চাউথ হেম্পটনৰ পৰা আৰম্ভ হৈছিল আৰু যাৰ তাৰিখ আছিল 10 এপ্ৰিল 1912 আৰু যাৰ লক্ষ্য আছিল আমেৰিকা চহৰৰ নিউয়ৰ্ক। টাইটানিকৰ ইকনমিক প'ৰ ফাৰ্ষ্ট ক্লাছ যাত্ৰা কৰাৰ ভাড়া আছিল $30 আৰু VIP লোকসকলৰ ভাড়া আছিল $150, যি নেকি আজিৰ সময়ত 3,40,000। টাইটানিকৰ সকলো দিনক বহুতো তৎক্ষণাত বিক্ৰী হৈ গৈছিল। মিষ্টেক নম্বৰ 1, দুপৰীয়া ঠিক 12 বজাত টাইটানিকে প্ৰথমটো যাত্ৰা ঘোষণা কৰিলে আৰু লগতে টাইটানিকৰ ভুলবোৰো সন্মুখীন হ'বলৈ আৰম্ভ কৰিছিল। কেপ্টেইন স্মিথে মালিকিনৰ জৰিয়তে ডেডলাইন পাইছিল যে যিকোনো পৰিস্থিতিতে 17 এপ্ৰিললৈকে অৰ্থাৎ 7 দিনতে নিউয়ৰ্ক পাব লাগিব। এইটো কথাৰ বাবে কেপ্টেইনে জাহাজখনৰ স্পীড আৰম্ভৰ পৰা বেছি ৰাখিছিল আৰু এইটোৱেই আছিল সকলোতকৈ প্ৰথম ভুল। কেপ্টেইন স্মিথৰ মালিকানে দিয়া ইনষ্ট্ৰাকশ্যন আৰু প্ৰচিডিঅ'ৰ বাবে নিউয়ৰ্ক অতি সোনকালে পাবলৈ আছিল, যি নেকি টাইটানিকৰ প্ৰথমটো যাত্ৰা আছিল। আৰু যদি নিউয়ৰ্ক সময়মতে নাপালেগৈ হয় টাইটানিকৰ ৰেপুটেশ্যন বহুত লোকচান হ'ল হয়। পৃথিৱীৰ যিকোনো গাড়ী, মেচিন বা জাহাজ তাৰ বহুত অপাৰেটিং প্ৰচিডিঅ'ৰ থাকে, য'ত নেকি স্পীড লিমিট প্ৰচিডিঅ'ৰ এটা পাৰ্ট হয় আৰু সেই পাৰ্ট টাইটানিকৰ যাত্ৰাৰ মাতৰ যোগেদি ভায়োলেট কৰা হৈছিল। অলপ সময়ৰ পাছতে চাউথ হেম্পটনৰ পৰ্টখন ইমান পাছত ৰৈ গৈছিল যে নীলা সমুদ্ৰৰ বাদে একোৱে দেখা নগৈছিল। মিষ্টেক নম্বৰ 2, এতিয়া টাইটানিক চলা পুৰা 3 দিন হৈ গৈছিল। ফ্ৰান্স আৰু আইলেণ্ডৰ মাজত অকণমান সময় ৰখাৰ বাদে টাইটানিক আগৰ 72 ঘণ্টা মুছলছৰ নিউয়ৰ্কৰ ফালে আগুৱাই গৈ আছিল। এয়া 14 এপ্ৰিল 1912 পুৱা আছিল। সমুদ্ৰৰ মাজৰ সকলো প্ৰকাৰৰ সমস্যাৰ মাজেৰে জাহাজখন গতি কৰি আছিল। সেই ৰাতি আৰু এখন জাহাজ টাইটানিকৰ পৰা কিছু ঘণ্টাৰ আগত আছিল। তাৰ কেপ্টেইনে ৱায়াৰলেছ কানেকশ্যনৰ যোগেদি টাইটানিক সমুদ্ৰৰ মাজত থকা আইচবাৰ্গৰ বাবে ৱাৰ্ণিং দিছিল। তাৰ এক্সপাৰ্টসকলে মানে যে এই ৱাৰ্ণিং কমচে কম 6 বাৰ দিছিল, কিন্তু ৱায়াৰলেছ অপাৰেটৰটোৰ কিছু সমস্যাৰ সন্মুখীন হৈ থকাৰ বাবে তেওঁলোকে ৱাৰ্ণিংটো মিছ কৰিছিল। তেওঁলোকৰ বাবে এয়া হয়তো সাধাৰণ কথা আছিল, কিন্তু এয়া আছিল টাইটানিকৰ দ্বিতীয়টো ভুল, কাৰণ টাইটানিকৰ প্ৰথম বহুতো বিলাসিতাপূৰ্ণ VIP মানুহে তাত চিট লৈছিল। যদি এই ৱাৰ্ণিংসমূহক সিৰিয়াছভাৱে ল'লে হয় তেন্তে আগৰ ৰাস্তা বেলেগ আছিল।
মিষ্টেক নম্বৰ 3 জাহাজখনৰ স্পীড বহুত বেছি আছিল আৰু তেওঁলোকৰ পৰা এটা বহুত গুৰুত্বপূৰ্ণ ৱাৰ্নিং মিছ কৰিছিল টাইটানিক বহুত স্পীডেৰে আগুৱাই গৈ আছিল আইচবাৰ্গৰ দিশে কিন্তু তেতিয়া টাইটানিকক বিপদৰ পৰা বচাব পৰা গ'ল হয় কাৰণ জাহাজখনৰ বহুত এলাৰ্ট আছিল যি নেকি যিকোনো আইচবাৰ্গ দূৰৰ পৰা দেখিলেই কেপ্টেইনক ৱাৰ্নিং দিছিল কিন্তু তেওঁলোকৰ ওচৰত এটা বস্তু নাছিল আৰু সেই বস্তুটো আছিল দূৰবীণ তেওঁলোকৰ তাত ডাৰ্ক এলাৰ্ট সিস্টেম আছিল কিন্তু আইচবাৰ্গক দূৰৰ পৰা চাবলৈ দূৰবীণ নথকাৰ বাবে দূৰৰ পৰা দেখা নাপালে আৰু এয়াই আছিল টাইটানিকৰ 3 নম্বৰটো ভুল আইচবাৰ্গৰ খবৰ কেপ্টেইন স্মিথক সেইটো সময়ত হৈছিল যেতিয়া নেকি জাহাজখনৰ সিকিউৰিটিয়ে খবৰ দিছিল আৰু জাহাজখনৰ একেবাৰে ওচৰত এখন ফুটবল ফিল্ডৰ সমান আইচবাৰ্গ দেখা পাইছিল কিন্তু তেতিয়ালৈ সময় বহুত দূৰ হৈ গৈছিল মিষ্টেক নম্বৰ 4 আটলান্টিক অচেনত প্ৰায় জাহাজৰ এনেকুৱা আইচবাৰ্গৰ সন্মুখীন হ'ব লগা হৈ থাকে যাক ডাঙৰ জাহাজে আলাখতে হেণ্ডেল কৰি লয় হয়তো কেপ্টেইন স্মিথেও সেইটোকে ভাবিছিল আইচবাৰ্গৰ খবৰ পোৱাৰ পাছতে কেপ্টেইন স্মিথে জাহাজখনৰ ইঞ্জিন বন্ধ কৰিবলৈ অৰ্ডাৰ দিলে আৰু লগতে টাইটানিকৰ গতি সলাবলৈ অৰ্ডাৰ দিলে একো নভবাকৈ কেপ্টেইন স্মিথে আইচবাৰ্গৰ পৰা বাচিবলৈ বহুত চেষ্টা চলালে কিন্তু সময় ইমান কম হৈ গৈছিল যে একো কৰিব উপায় নাইকিয়া হৈছিল আইচবাৰ্গ এতিয়া টাইটানিকত ফ্ৰণ্ট সাইডত খুন্দা মাৰিলে কিন্তু টাইটানিক এতিয়াও বচাৰ বহুত আশা আছিল আৰু হয়তো আইচবাৰ্গে জাহাজখনৰ বডিক ক্ষতি নকৰক অথবা আইচবাৰ্গ য'ত খুন্দা মাৰিছিল নিজেই ভাগি যাওক বুলি আশা কৰি আছিল এক্সপাৰ্টসকলে মানে যে টাইটানিকৰ বডিত যি স্কপ লাগি আছিল সেয়া ষ্টিলৰ নাছিল আৰু সেয়া আছিল কাষ্ট আইৰণৰ এইসমূহৰ কাম লোহাৰৰ ডাঙৰ টুকুৰাবিলাকক জইন কৰি ৰখা কাৰণ কাষ্ট আইৰণ ষ্টিল বহুত নৰম আছিল আৰু আইচবাৰ্গত খুন্দা মৰাৰ ফলত টাইটানিকৰ বডিৰ যি প্ৰেছাৰ পৰিছিল তাৰ ফলত স্কুপবোৰ খোল খাই গৈছিল মিষ্টেক নম্বৰ 5 টাইটানিকৰ খুন্দা এক ফুটবল ফিল্ডৰ সমান আইচবাৰ্গৰ লগত হৈছিল এতিয়া য'ত জাহাজৰ তলৰ ঠাইত পানী সোমোৱা আৰম্ভ হৈছিল এই ভয়ংকৰ ঘটনাটো পুৰা জাহাজখনৰ সিকিউৰিটি আৰু পেছেঞ্জাৰক এলাৰ্ট দি দিছিল লগতে জাহাজত বহি থকা টাইটানিকৰ মালিক জোচেফ ব্ৰুচকো টাইটানিকত পানী সোমোৱাৰ কথা জনোৱা হৈছিল টাইটানিক বচোৱাৰ সম্ভাৱনা এতিয়াও বাকী আছিল কাৰণ টাইটানিকক এনেকুৱাভাৱে বনোৱা হৈছিল যে যদি 3টা ফ্ল'ৰটো যদি পানী সোমায় তেতিয়াও 4 নম্বৰ ফ্ল'ৰত বাচি থাকিব পাৰিব কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁলোকৰ 4 নম্বৰ ফ্ল'ৰতো পানী সোমাইছিল এতিয়া আৰু তেওঁলোকৰ হাতত একোৱে উপায় নাছিল জাহাজৰ চিন্তা কৰাৰ কথা বাদ দি তাত থকা পেছেঞ্জাৰসকলক কেনেকৈ বচাব পাৰি তাৰ চিন্তাত কেপ্টেইন স্মিথ মগ্ন আছিল ইমাৰ্জেন্সি এলাৰ্ট জাৰি কৰিলে আৰু যেতিয়ালৈকে কোনোবা সহায়ৰ বাবে আহে পেছেঞ্জাৰসমূহক লাইফ বুটৰ যোগেদি সেভ কৰাৰ প্লেন কৰে আৰু তেতিয়ালৈ 5 নম্বৰ ভুলে নিজৰ কাম কৰিয়ে পেলালে জাহাজখনত টোটেল 32 লাইফ বুট আছিল কিন্তু দুৰ্ঘটনাৰ ফলত মাত্ৰ 20বোৰ লাইফহে বাচি গৈছিল আৰু পেছেঞ্জাৰ আছিল 1500 আৰু লাইফ বুট আছিল মাত্ৰ 20খন মিষ্টেক নম্বৰ 6 চাৰিওফালে চিঞৰ বাখৰ হ'ব ধৰিলে 12:45 প্ৰথম ইমাৰ্জেন্সি প্ৰক্ৰিয়া সম্পূৰ্ণ নমালে কিন্তু তাত হ'ল এটা ডাঙৰ ভুল চিঞৰ বাখৰৰ শব্দই তাত ব্যাঘাত জন্মালে ক্লাছবোৰত থকা পেছেঞ্জাৰসমূহক সান্তনা দিছিল ৰখিবলৈ কাৰণ লাইফ বুটছত প্ৰথমতে VIP টিকেট কৰা লোকসকলকে বহিবলৈ সুবিধা দিয়া হৈছিল আৰু ফাৰ্ষ্ট ফ্ল'ৰত থকা পেছেঞ্জাৰসমূহক সান্তনা দিছিল বুটছত যদি বেছি পেছেঞ্জাৰ বহোৱা যায় তেতিয়া মানুহ মৰাৰ সম্ভাৱনা কম আছিল কিন্তু এতিয়া জাহাজ সমুদ্ৰত বহুত স্পীডত ডুব গৈ আছিল আৰু 2:18 শ্বৰ্ট চাৰ্কিটৰ বাবে টাইটানিকৰ সকলো লাইট বন্ধ হৈ গৈছিল আৰু সমুদ্ৰত নাওখন ভাগি দুটুকুৰাত ৰূপান্তৰিত হৈছিল 2 ঘণ্টা 40 মিনিট লাগিছিল নাওখন সম্পূৰ্ণভাৱে ডুব যাবলৈ আৰু এইদৰে সম্পূৰ্ণ 1500 মানুহ ঠাণ্ডা পানীত ডুবি মৰি গ'ল আৰু এটা কথা আপোনালোকক কওঁ যে পানীৰ টেম্পাৰেচাৰ সেই সময়ত -2 ডিগ্ৰী চেলচিয়াছ আছিল অৰ্থাৎ পেছেঞ্জাৰ যদিও পানীত জাপ দিয়ে বচাৰ কোনো সম্ভাৱনা নাছিল কাৰণ মনুষ্য ইমান কম টেম্পাৰেচাৰত 30 মিনিটতকৈ বেছি পানীত জীয়াই থাকিব নোৱাৰে কোৱা হয় যে মৰিব লগা মানুহৰ 1500তকৈও অধিক আছিল কাৰণ যিবোৰ মানুহৰ জাহাজখনৰ সৈতে যোগাযোগ আছিল তেওঁলোক টিকট নকৰাকৈ উঠি গৈছিল ইফালে কেপ্টেইন স্মিথ তেতিয়াও বাকীখিনি মানুহ জীৱন বচোৱাৰ বাবে যুঁজি আছিল
আৰু তেওঁ সেইগৰাকী মানুহ আছিল যি একেবাৰে শেষৰ সময়ত জাহাজখনৰ পৰা জাপ দিছিল। এয়াই আছিল টাইটেনিকৰ কাহিনী। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।